ৰোজ গ্ৰীণ টি ন, ৰোজ গ্ৰীণ টি এইটো আমি গ্ৰীণ টিৰ লগত আমি গোলাপৰ যিটো পাহি, গোলাপৰ পাহিৰ এটা সংমিশ্ৰণ কৰিছে যাক আমি ব্লেণ্ডিং বুলি কওঁ। কি খবৰ সকলোৱে, সকলোকে নমস্কাৰ জনাইছোঁ নতুন ভিডিঅ'ত। এয়া দেখিছে ভাতৰ পাতৰ পৰা ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আচলতে এতিয়া বৰ্তমান সময় হৈছে মৰ্ণিং 5:30 হৈছে, গতিকে যাবলৈ ওলাইছোঁ একদম নগাঁৱলৈ। গতিকে ভাতটো খাই লওঁ, 5:30 লৈ ভাতটো দবাবই লাগিব। তাৰপিছত ৰাস্তাত অকণ চিপচিপকৈ বৰষুণ দি আছে আৰু এতিয়া বাজিছে মৰ্ণিং 6:00। আপোনালোকে দেখিলে মই 6:00 ভাতটো দবাই দিলোঁ, কিন্তু এতিয়া আহি আছোঁ বৰ্তমান লালুক পোৱা নাই লখিমপুৰ ডিষ্ট্ৰিক্টৰ লালুক। তাৰপিছত আমি যাম বিশ্বনাথ চাৰিআলিও নগাঁও যাম, গোটেইখিনি দেখাম জাৰ্ণিটো ক'ত কি কাৰণে গৈ আছোঁ দেখাম গোটেইখিনি। মৃদুলদা আছে, এজন আমাৰ লখিমপুৰ ডিষ্ট্ৰিক্টৰ একজন খুব ভাল এজন, আমাৰ যিখিনি সাৰ চাৰ বা এনেকুৱা প্ৰডাকশ্যনৰ ক্ষেত্ৰত একদম ভাল কাম কৰি আছে। আৰু এজন দাদা নিজ আপোনাক দেখাম, এজন হ'ল আমাৰ লখিমপুৰে, তেওঁ চিড হাউচৰ মানে এজন দাদা হয়, তেওঁ নিজৰ চিড হাউচৰ দোকান আছে। আৰু বঙাল মৰা দুজন উঠাম, গৈ আছোঁ গোটেইখিনি দেখাই যাম, চাই থাকিব। দুজন জইন কৰিলে, এয়া বেদান্ততে আছে আৰু আপোনাৰ নাম কি আছিলে? তৰুণ শইকীয়া। তৰুণ শইকীয়া, তেখেতসকল আপোনাৰ বঙালমৰা হয়। আমি আহি আছোঁ এতিয়া গোটেইখিনি একেলগে আহি আছোঁ, খুব ধুনীয়া পৰিৱেশত আহি আছোঁ আৰু বতৰটো ভাল। আচলতে এনেকুৱা বতৰতে আহি ভাল লাগে, গোটেইকেইজন কথা এটা পাতি গৈ আছোঁ আৰু দেখাম আচলতে কি কাৰণে আহি আছোঁ সেইটো দেখাম। কাৰণটো কি মানে আপোনালোকৰ বহুত সুবিধা হ'ব যদি কৃষক বন্ধু আপোনালোকে চাই আছে কোনোবাই, গতিকে আচল কথাটো কি আপোনালোকে গম পাব অলপ পিছত। আচলতে নগাঁও যোৱাৰ আপোনাৰ যিটো কাৰণ, সেই কাৰণটো হৈছে যে অসম কৃষি বিশ্ববিদ্যালয় নগাঁও শ্বিলঙনিত এখন কৃষি বিশ্ববিদ্যালয়ৰ এটা ৰিচাৰ্চ ষ্টেচন আছে, তাতে আপোনাৰ ক্ৰেতা বিক্ৰেতাৰ সন্মিলন পাতিছে। মানে ক্ৰেতা বিক্ৰেতা মানে যিখন যিসকলে বীজ উৎপাদন কৰে বা ছিডৰ উৎপাদন কৰে তেখেতসকলে বেলেগক বিকিব পাৰিব, আৰু যিসকলে ল'ব বিচাৰে মানে ইউনিভাৰ্চিটিৰ পৰা আমাৰ কৃষি বিশ্ববিদ্যালয়ৰ পৰা ল'ব পাৰিব। গতিকে সেই দুটা ক্ৰেতা বিক্ৰেতাৰ মাজত যিটো সন্মিলন বা যিটো মিলন, সেই মিলনটোৰ কাৰণে আচলতে এই সভাখনি অনুষ্ঠিত কৰা হৈছে নগাঁৱত। সেইকাৰণে আমি গৈ আছোঁ আৰু এখেতসকল হৈছে বীজ তেওঁলোকে লয়, যিসকল মোৰ লগত আহিছে। আৰু আপোনালোকৰ যদি কোনোবাই বীজ ল'ব বিচাৰে অসম কৃষি বিশ্ববিদ্যালয়ৰ পৰা, আপোনালোকে অসম কৃষি বিশ্ববিদ্যালয়ৰ বিভিন্ন জেগাত কৃষি বিজ্ঞান কেন্দ্ৰসমূহ আছে, তাত যোগাযোগ কৰিব পাৰিব। লগতে ডাইৰেক্ট আপোনালোকে যোৰহাটৰ অসম কৃষি বিশ্ববিদ্যালয়ত যোগাযোগ কৰিব পাৰিব। ধন্যবাদ। আৰু দেখাই আছোঁ তাত আচলতে অসম কৃষি বিশ্ববিদ্যালয়ৰ নিজৰ মানে এটা ব্ৰেণ্ড আছে তেওঁলোকৰ, যে AU ছিলেক্ট বুলি এটা ব্ৰেণ্ড আছে। সেই ব্ৰেণ্ডত ধুনীয়া ধুনীয়া চাহপাতৰ তেওঁলোকে প্ৰদৰ্শনী কৰা হৈছে। বেলেগ বেলেগ ধৰণৰ চাহপাত আচলতে আপুনি নৰ্মেল চাহ দেখিছে, কিন্তু তাত বেলেগ বেলেগ ৰ'জ টি, গ্ৰীণ টি, গ্ৰীণ টিটো দেখিছে ৰ'জ টি বা বেলেগ বেলেগ ধৰণৰ কিছুমান নতুন সংমিশ্ৰণ কৰা হৈছে। গতিকে ব'লক সেইখিনি চাওঁ। আৰু আপোনালোকে যদি অসম কৃষি বিশ্ববিদ্যালয়বিলাক কম মূল্যত বীজ কিনিব বিচাৰিছে, আপুনি প্লিজ কণ্টেক্ট কৰিব অসম কৃষি বিশ্ববিদ্যালয়। ধন্যবাদ। মই আমাৰ অসম কৃষি বিশ্ববিদ্যালয়ৰ অধীনস্থ চাহৰ প্ৰযুক্তিবিদ্যা বিভাগৰ দিগন্ত বৰা। আমাৰ আচলতে বাহিৰৰ চাউণ্ডটো বহুত বেছি আহি আছিলে, সেইকাৰণে মই আপোনাক কৈ দিছোঁ ছাৰে কি কৈছিলে। এয়া দেখিছে বেলেগ বেলেগ ধৰণৰ চাহৰ সংমিশ্ৰণ কৰা হৈছে। এয়া আপোনালোকৰ গ্ৰীণ টি দেখিছে, গ্ৰীণ টিটো নৰ্মেলি আপুনি দোকানত দেখে বাৰু, কিন্তু এয়া জিঞ্জাৰ টি মানে যিটো আদাৰ লগত সংমিশ্ৰণ কৰিছে তেওঁলোকে, এয়া ৰ'জ টি আৰু ইয়াত ব্লেক টি যিটো আপোনালোকে ৰাতিপুৱা চাহ খায় আৰু। আৰু এয়া বেলেগ বেলেগ ধৰণৰ বিভিন্ন ধৰণৰ ইয়াৰ চাহ তেওঁলোকে প্ৰদৰ্শনী কৰিছে, লগতে বিক্ৰী কৰা হয়। আপোনালোকে যদি চাহৰ উৎপাদন কৰিছে বা এনেকুৱা ধৰণৰ আপোনালোকে চাহ যদি বিক্ৰী কৰিব বিচাৰে, আপোনালোকে অসম কৃষি বিশ্ববিদ্যালয় যোৰহাটত তেওঁলোকৰ নিজৰ ফেক্টৰী আছে। গোটেইখিনি আপোনালোকৰ কৃষক বন্ধুসকলক বা যোনে চাহ উৎপাদন কৰি আছে তেওঁলোকক প্ৰশিক্ষণ দিয়া হয়। আৰু ইয়াত দেখিছে নতুনকৈ তেওঁলোকে ব্ৰেণ্ড এটা বনাইছে আসাম অসম কৃষি বিশ্ববিদ্যালয়ৰ AAU ছিলেক্ট বুলি। সেই ব্ৰেণ্ডটোৰ আণ্ডাৰতে গোটেই চাহৰ প্ৰদৰ্শনী কৰা হৈছে বা চাহৰ বিক্ৰী কৰা হৈছে। আৰু দামটোনো কিমান হয় সেইটো জানিব লাগিব বোলো ছাৰক সোধোঁ। ছাৰ দামটো কিমান হয় কৈ দিয়কচোন এবাৰ। কম মূল্য এইটো 80 টকা মাত্ৰ, 80 টকা। গ্ৰীণ টি নৰ্মেলি 80 টকাত ইমান সহজে নাপায়, পোৱা নাযায়। এইটো কিমান ৱেইট আছে ছাৰ? 100 গ্ৰাম আছে, 100 গ্ৰামত 80 টকা। বঢ়িয়া।
ঠিক তেনেকৈ অন্যান্য চাহবিলাকো আছে। আমাৰ নৰ্মেল নৰ্মেল এইটো যিটো আমি ঘৰত ৰাতিপুৱা লাল চাহ খাওঁ, কিমান দাম? এইটো 80 টকা 100 গ্রাম, 250 গ্রাম, 250 গ্রাম। ৰোজ গ্ৰীণ টি, এইটো আমি গ্ৰীণ টিৰ লগত আমি গোলাপৰ যিটো পাহি, গোলাপৰ পাহি এটা সংমিশ্ৰণ কৰিছোঁ যাক আমি ব্লেণ্ডিং বুলি কওঁ। আমি যেতিয়া আমি চাহৰ যেতিয়া চৰ্টিঙৰ কামখিনি আৰম্ভ শেষৰ পৰ্যায়ত, তেতিয়া আমি গোলাপৰ পাহি ইয়াত আৰু এইটো কৰাৰ লগে লগে চাহৰ যিটো ৰস, যিটো গোন্ধ আৰু যিটো সেউজীয়া চাহৰ যিটো ৰং, যথেষ্ট আৰু সেয়া আছিলে নগাঁৱৰ পৰা এটা সৰু ভিডিঅ'। কেনেকুৱা পালে নাজানো, যদি ইনফৰ্মেটিভ পালে প্লিজ লাইক এটা কৰি দিব। কৃষক বন্ধুসকলে যদি চাই আছে আৰু কাইণ্ডলি কমেণ্ট কৰিব, আপোনালোকে অসম কৃষি বিশ্ববিদ্যালয়ৰ বিভিন্ন বীজ আপোনালোকে কিনিব পাৰিব বৰ্তমান। ঠিক আছে, আজিলৈ আহিছোঁ, নতুন ভিডিঅ' লগ পাইছোঁ অতি সোনকালে। ভাল ভাল ভিডিঅ' দিবলৈ চেষ্টা কৰিম। ইয়াত দেখিছে কল চল লৈ লৈছোঁ, কল চল খাই পেলাই গৈ আছোঁ লখিমপুৰলৈ। ঠিক আছে, বাই বাই, আজিলৈ আহিছোঁ, টাটা।